Hello viewers, আজি ভিডিওটো হস্পিটালৰ পৰা হে আৰম্ভ কৰিছো ভাস্বতক লৈ আহিছো হস্পিটাললৈ তাৰ বহুত জ্বৰ গৈ পেলাই আপোনালোকক ঘৰত লৈ হস্পিটালৰ পৰা এতিয়া হে আহি পালো তাৰ ভাস্বতৰ গাটো বহুত বেছি বেয়া হলেও কৈছে খোৱাবাখিনি যত্ন ল'ব দে ভাইৰেল ফিভাৰ বুলি কৈছে তিনি দিনমান থাকেই বোলে গতিকে ই খাওক বুলিয়ে ভাবকেইটা দেউতাকে চিকেন লৈ আহিছে দিনটো একো খোৱা নাই ভাবিছোঁ এতিয়া ল'ৰা ল'ৰিকে তাক বনাই ভাতকেইটা খুৱাওঁ দেৰিয়ে হৈছে নটা বাজি গ'ল এতিয়া তাকে বাৰু বনাই লওঁ এতিয়া ল'ৰা ল'ৰিকে বনাবলৈ লৈছোঁ উপায়ো নাই মচলা বুলিবলৈ আদা নহৰু আৰু অকণমান জালুক দিছোঁ জালুকটো দিলে কাহ বা জ্বৰ হ'লে অকণমান ভাল কাম দিয়ে শুকান জলকীয়া ব্যৱহাৰে কৰা নাই এনেকৈ চিম্পুলকৈ বনাই দিম আৰু তাত যাতে তাৰ মুখতো অলপমান ৰুচি আহে দেহাটোতো অকণমান গম পায় নিমখ হালধি জিৰা গুড়ি দি দিছোঁ আৰু এইখিনি ভালদৰে ভাজি ঢাকোন লগাই দিওঁ আৰু যিমান পাৰোঁ সোনকালে বনাওঁ আৰু দেৰি হৈছে বহুত দিনটো এখন নোপোৱাই চাব তাক সোনকালে দিব লাগিছিল কিন্তু ডক্টৰৰ চেম্বাৰত ৰখি থাকোঁতেই মানে ডক্টৰলৈ ৰখি থাকোঁতেই বহুত দেৰি হৈ গ'ল ঢাকনিখন দেখি নাহিব দেই ঢাকনিখন ফাৰ্ষ্টতে ৰাততে ভাঙিছে মোৰ চিকেনখিনি ভজা হৈ গৈছে এতিয়া পানী দিব পৰা যাব অকণ অকণকৈ পানী দি থুপথুপীয়া অকণমান জোল বনাই তাক দিম তেনেকৈহে খাবলৈ মন কৰিছে সি অলপ জ্বলা জ্বলা লাগিলেও ভাল লাগিব বুলি জলকীয়া এটাও পেলাই দিছোঁ এইখিনি প্ৰায় ভজা হৈ গৈছে মোৰ এতিয়া উতলা পানী দি এইখিনি অকণমান ভালদৰে উতলিব দিছোঁ আৰু হোৱাৰ লগে লগে ভাস্বতলৈ ভাত লৈ যাম এয়া ভাস্বতলৈ ভাত বাঢ়ি আনিছোঁ সি শুই আছে জগাই দিওঁ পাৰিলে ময়ে খুৱাই দিওঁ অকণমান নেমু চেপি এইয়া আমাৰ ধুনু জ্বৰৰ পিছত তাৰ অৱস্থা কাহিল ৰাতি মাংস থাকোঁতেও সি ভালকৈ ভাত খোৱা নাই এতিয়া সেইকাৰণে সোনকালে ভাত বঢ়াই দিছোঁ কেইটামান খাই পেলাই আকৌ দৰৱ খাওক আৰু ঘৰ দুৱাৰ সাৰিলোঁ চাফা কৰিলোঁ এতিয়া লাগি গৈছোঁ আৰু সদায় কামত কুকাৰটোত ভাত উঠাই দি মানে চাউলকেইটা বহাই দি মই অলপ তলৰ পৰা আহোঁগৈ যাওঁতে আপোনালোকক ফুলকেইটা দেখুৱাই গৈছোঁ আমাৰ ফুলকেইপাহ ঘৰত ফুলি থকা ধুমুহা বৰষুণত বহুত ফুলগছ ভাঙিছে তথাপিতো বাৰু এইখিনি টাবৰখিনি আছে আৰু এইজোপা গোলাপ চাওকচোন বাৰু কি যে ধুনীয়াকৈ ফুলিছে নহয় এতিয়া বলকচোন আমাৰ তলত যিটো ঘৰ ভাড়াতীয়াৰ কাৰণে ৰেডি কৰা ঘৰটো দেখুৱাওঁ এইটোৱে ঘৰটো আগতে আমি এইটো ঘৰতে আছিলোঁ হাজবেণ্ডে অলপ পৰিষ্কাৰ কৰি আছে এইফালে কিটচেনটো আছে এয়া নতুনকৈ বনাই দিয়া হৈছে আগতে কিটচেন নাছিলে এইফালে ৰাস্তাটো দেখা যায় কিৰিকিৰে ময়ো চালোঁ বহুত দিন মই ইফালে তললৈ অহাই নাছিলোঁ ব্যস্ততাৰ কাৰণে আপোনালোককো দেখুৱালোঁ আগতে এইটো ঘৰ আমাৰেই আছিলে মানে আমিয়ে আছিলোঁ এতিয়াও বৰ্তমান আমাৰেই বাৰু যাওঁগৈ বোলক ঘূৰি আহিলোঁ এইফালে মোৰ কুকাৰৰ চিঠি বাজিছে শুনিছোঁ মই বলকচোন বাৰু ওপৰলৈ যাওঁ ভাত হৈ গৈছিল মোৰ এইবাৰ কুকাৰটোত আলু বিলাহী বহাই এটা হুইচেল মাৰিবলৈ দিছোঁ আলু পনীৰ বনাম পনীৰ অকণমান আছে সি একেবাৰে শুদা ভাত খাব খোজা নাই আলুখিনি বইল হৈছে ঠাণ্ডা হৈ গৈছে বিলাহী দুটাও নমাই লৈছোঁ আৰু বাকলিখিনি গুচুৱাই ল'ম বাকলিটো থাকিলে হজম নহয়তো আৰু এইখিনি মই আৰু মিক্সিত মাৰি নলওঁ যিহেতুকে বইল কৰি লৈছোঁৱেই এনেদৰে চাগে আপোনালোকেও খাই নহয় জানো আৰু ভিডিঅ'টো এইখিনিলৈ চাই থকাৰ বাবে ধন্যবাদ জনাইছোঁ বইল কৰা পানীখিনি পৰিষ্কাৰ আছিল বাবে ৰাখি দিছোঁ তেলত ৰিফাইন অইল দিছোঁ আৰু তাতে দিছোঁ গোটা গৰম মচলা মানে লং ইলাচি দালচেনি তেজপাত আৰু শুকান জলকীয়া দি দিলোঁ তাৰপিছত ইয়াত আৰু বিশেষ কৰিবলগীয়া নাই বিলাহী বইল কৰি লোৱা বিলাহী দুটা দি দিলোঁ আৰু সেইখিনি ভালদৰে এটা সময়ত আমি এনেদৰে মিক্স কৰি দিছোঁ
আৰু ইয়াত মই বেলেগ আদা নহৰু এইবিলাক ব্যৱহাৰ নকৰোঁ। জিৰা ধনিয়া আৰু গৰম মছলা গুড়ি আধা চামুচকৈ দিলোঁ, হালধি অকণ দি দিলোঁ আৰু এইখিনি ভালদৰে ভাজি লৈছোঁ। এনেকৈ সম্পূৰ্ণ নিৰামিষভাৱেও পনীৰ খাই ভাল লাগে নহয় জানো? আৰু ভিডিঅ'টো এইখিনিলৈ চাই থকাৰ বাবে বহুত ধন্যবাদ দেই। আকৌ লৈ চাই থাকিব। আলুখিনিও দি দিলোঁ, নিমখ দিলোঁ সোৱাদ অনুযায়ী আৰু আলুখিনি অকণমান ভাঙি দিছোঁ, হেতাখনেৰে মিক্স কৰি লৈছোঁ গোটেইখিনি আৰু সেইখিনি ভজা হৈ গৈছে। ইয়াত বইল কৰোঁতে লোৱা পানীখিনি দি দিলোঁ আৰু ভালদৰে উতলিবলৈ দিম। তাৰপিছত যিহেতুকে আমুল পনীৰ হয়, মই ভাজি লোৱা নাই, ভাজিলে কেতিয়াবা ভাঙিও যায়, পনীৰখিনি দি দিলোঁ এনেদৰে আৰু ভালদৰে উতলাই এইখিনি নমাই থ'ম। ভিডিঅ'টো যদি ভাল লাগিছে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব, নতুন ভিউৱাৰসকলে ছাবস্ক্ৰাইব কৰিব প্লিজ। তেতিয়াহ'লে আজিলৈ আহিলোঁ, টেক কেয়াৰ, বাই বাই।